মই তোমাৰ হৈতে ব্ৰেকআপ কৰা নাই, মাত্ৰ মই আৰু এতিয়া অনুমতি দিব নোৱাৰোঁ মোৰ হৃদয়খনক ভাঙিবলৈ, নিজৰ ইনচাল্ট কৰিবলৈ। মই তোমাক মুক্ত কৰিছোঁ মোৰ ভালপোৱাৰ পৰা আৰু এই প্ৰেমৰ বান্ধোনৰ পৰা। এতিয়া তোমাৰ যি ভাল লাগে তাকেই কৰিবা। যাৰ সৈতে কথা পাতিবলৈ মন যায় তুমি তাৰ সৈতে পাতিবা। এতিয়া তুমি ইয়াক ব্ৰেকআপ বুলি ভাবা বা বেলেগ কিবা, সেইটো তোমাৰ কথা। এতিয়া আৰু মই তোমাক আমনি নকৰোঁ।